Hello everyone, apalagi kok lo kayak learn and craft with me channel itu lo iswa ketemu dengan isu. Aji lo suka kuri bola isu, class 6 or math or chapter number 7. Yare page number 139 or question number 5 or perami video lo suka kuri. Ketika bolok polom lo kuri video itu aram bukuru. Yate question number 5 or 8 disease find the equivalent fraction of 5/8 having. Orthat equivalent fraction mana ki homoman bhognangkho hai na ya 5/8 or mana homoman bhognangkho uliya barise thik ase te tate a number tu dise swa je denominator 40 mane tumar horo tu kiman hobo lagibo 40 hobo lagibo 5/8 or homoman bhognangkho uliya barise ta denominator tu kiman dise 40 buli dise thik ase next 2 number tu je denominator 6 more than the numerator mane tumar horo tu ki hobo lobot ke 6 dangor hobo buli koise ঠিক আছে এটা আমি কেনে কইম চাইলা মানে 5/8 ৰ তোমাৰ সমমান ভগ্নাংশ লিয়াব লাগিব আৰু সমমান ভগ্নাংশত কি হ'ব এই দুটা কন্ডিশন দিয়া হৈ আছে এটা সো কোৱেশ্চন নম্বৰ 1 ৰ আনসারটো কি এটা সো ফার্স্টতে সো ডিনোমিনেটৰ 40 মানে ডিনোমিনেটৰটো কিমান হ'ব 40 হ'ব হল আৰু এটা আমাৰ ভগ্নাংশটো কিমান দিয়া হৈছিল সো 5/8 দিয়া হৈ আছিল হল এটা সো 5/8 আকৌ এনেকে পাটি লৈছো আৰু তাৰ পিছত আমি এটা ডিনোমিনেটৰ কিমান কৈছে 40 কৈছে না গতিকে ডিনোমিনেটৰ জায়গাত আমি 40 বুলি লিখো হল ইটা সোয়া ইয়া আগৰ ক্লাছত আমি শিকিছিলো যে সমমান ভগ্নাংশ আমি যেতিয়া উলিয়াম তেতিয়া কি কৰিব লাগে তলে ওপৰে একেটা সংখ্যা আমি পূৰণ কৰিব লাগে হয়নে তে ইয়াতে 40 আছে ডিনোমিনেটৰ 40 ইটা 8 লগত কিমান পূৰণ কৰিলে তুমি 40 পাবা বাৰু কোয়া 8 কিমান 5 গুণ 40 হয়নে 8 5 গুণ 40 গতিকে ইয়াত আমি লিখি দিও 5 গতিকে এই লাইনটো মিলি গল তলৰ লাইনটো হয়নে 8 5 গুণ 40 হল এটা যেটো আমি সমমান ভগ্নাংশ লৈ আছো গতিকে ইয়াত 5 ইনটু কৰা কাৰণে ওপৰটো 5 তুমি কি কৰিব লাগিব ইনটু কৰিব লাগিব বুজি পালা নে গতিকে কিমান হ'ব 5 5 গুণ 25 বুজি পালা আনসারটো হৈ গ'ল 25 ডিভাইডেড বাই 40 হল নেক্সট সোৱা ডিনোমিনেটৰ 6 মোৰ দেন দা নিউমেৰেটৰ মানে হৰটো কিমান কৈ আছে 6 ডাঙৰ লবতকে হল এটা সোৱা আমাৰ ভগ্নাংশটো দিয়া হৈছে 5/8 হল এটা সোৱা ইয়াতে আকো 5/8 বুলি পাতি লোৱা এটা ইয়াত কিমান হ'ব সোৱা আমি প্ৰথমতে 2 ৰে দি চাওঁচোন হা সোৱা ইয়াত যদি 2 ৰে দিয়া 8 দুগুণ 16 5 দুগুণ 10 আৰু 16 পৰা 10 গৰাই কিমান থাকিব 6 থাকিব গতিকে আমাৰ উলাই গ'ল হেনে আকৌ 3 4 কৰা আমাৰ দৰকাৰ নাই গতিকে 2 ৰে কৈ দিয়া 8 দুগুণ 16 5 দুগুণ 10 তে ইয়াত তোমাৰ সোৱা ডিনোমিনেটৰ পৰা তোমাৰ নিউমেৰেটৰ মাইনাস কৰিলে আমি কিমান পাম 6 পাম আৰু আমাৰ কন্ডিশনটো হেতু আছিল যে কি হ'ব লাগিব কিহন দুটা মানে ডিনোমিনেটৰটো 6 ডাঙৰ হ'ব লাগিব নিউমেৰেটৰতকৈ ঠিক আছে ইয়াত সোৱা নিউমেৰেটৰ ইজ 10 এণ্ড ডিনোমিনেটৰ ইজ কিমান 16 বুজি পালা গতিকে এইটো হ'ল আমাৰ আনসার নেক্সট কোৱেশ্চন নম্বৰ B. ইয়াৰ দিছে সোৱা মাল্টিপ্লাই বট দা নিউমারেটর এন্ড ডিনোমিনেটর অফ 5/8 বাই 2 3 4 5 6 রেসপেক্টিভ হল অর্থাৎ কি কৈছে যে তোমাৰ মানে 5/8 ৰ যেটো হৰ আৰু লব পাম আমি সেই হৰ আৰু লব কি কৰিব লাগিব 2 3 4 5 6 ৰে পূৰণ কৰিব লাগিব দিছে না মাল্টিপ্লাই বুলি দিছে না গতিকে আমি কি কৰিব লাগিব মানে পূৰণ কৰিব লাগিব হল নেক্সট ইজ আ ফাইন্ড দা ইকুইভেলেন্ট ফ্ৰেকচন একৰ্ডিংলি আৰু ইনটু কৰি পেলাই সিহঁতৰ ইকুইভেলেন্ট ফেক্টৰ কিটা ওলাব দিছে মানে সমমান ভগ্নাংশ বুজি পাইছা 5/8 ৰ সমমান ভগ্নাংশ ওলাব দিছে আৰু 2 3 4 5 6 ৰে ইনটু কৰি কৰি হল নেক্সট ইজ আ ফাইন্ড দা ডিফাৰেন্স বিটুইন দা ডিনোমিনেটৰ এণ্ড নিউমেৰেটৰ অফ ইচ অফ দা ফ্ৰেকচন সোৱা প্ৰতিটো ভগ্নাংশৰ মানে তোমাৰ হৰ পৰা লগটো মাইনাছ কৰিব দিছে হল সোৱা ডিফাৰেন্স বুলি কৈছে না গতিকে বিয়োগ কৰিব লাগিব হৰৰ পৰা বিয়োগ কৰিব লাগিব লবটো হল এণ্ড ৰাইট টাইম চিৰিয়েল আৰু সিহঁতক চিৰিয়েলে লিখিব দিছে হল নেক্সটটো দিছে ডুইং চ' ডিড ইউ ফাইণ্ড এনি পেটাৰ্ণ ইজ দেম মেনশ্যন আৰু কৈছে এনেকৈ চিৰিয়েলি পাতি পেলাই তুমি কিবা মানে পেটাৰ্ণ দেখা পাইছা নেকি বা আৰ্হি পাইছা নেকি সুধিছে মানে একো নাই কোৱেশ্যনটো খালি আমি 5/8 ৰ সমমান ভগ্নাংশ উলিয়াম এইকেইটাৰে পূৰণ কৰি কৰি হল এতিয়া এনচাৰটো চাই লবা হল এটা 5/8 আমি পাতি লৈছোঁ তাৰপিছত আমি কি কৰিম ভগ্নাংশকেইটা ওলাম আমাক কিহে কিহে পূৰণ কৰিব দিছিলে চোৱা 2 3 4 5 6 এইকেইটাৰে আমাক পূৰণ কৰিব দিছিলে হল দুইটাকে আমি পূৰণ কৰিব লাগিব নিউমাৰেটৰকো পূৰণ কৰিব লাগিব ডিনোমিনেটৰকো পূৰণ কৰিব লাগিব হয়নে এতিয়া প্ৰথমতে 2 ৰে কৰা
5 দুগুণ 10 8 দুগুণ 16 নেক্সট তিনিৰে কৰা 5 তিনি গুণ 15 8 তিনি গুণ 24 চাৰিয়ে কৰা 5 চাৰি গুণ 20 8 চাৰি গুণ 32 নেক্সট পাঁচৰে কৰা 5 5 গুণ 25 5 8 গুণ 40 হল নেক্সট কি মানে কৰিব লাগিব 6 ৰে 5 6 গুণ 30 আৰু 5 8 6 গুণ 48 হল বুজি পালে এটা হৈ গল কি আমাৰ সমমান ভগ্নাংশ কাৰণ তলে ওপৰে আমি কি এটা সংখ্যাৰে পূৰণ কৰিছো হল নেক্সট আমাক কি কৰিব দিছে ডিনোমিনেটৰ মাইনাছ নিউমেৰেটৰ মানে ইয়াৰ পৰা এটো মাইনাছ কৰিব দিছে হল এটা আমি গুটে কিটাৰে ইন মাইনাছ কৰিম 8 ৰ পৰা 5 মাইনাছ কৰা কিমান পাবা 3 হলে নেক্সট 16 ৰ পৰা 10 মাইনাছ কৰা কিমান পাবা 6 24 মাইনাছ 15 এটো ইকুৱেলি পাতো দে কিমান হ'ব 9 32 minus 20 equal to 12 ne? 40 minus 25 15 48 minus 30 18 হয় এটা এটো আমি কি কি পালোছোয়া 3 6 9 12 15 18 ইয়াত আমাৰ কিবা মিলি আছে নেকি বাছোন কি মিলি আছে বাৰু এটা আমি যদি সাবুলে যাও যে 3 এর উৎপাদক হৈ আছে গুটি দানে 3 এগুণ 3 3 দুগুণ 6 3 3 গুণ 9 3 4 গুণ 12 3 5 গুণ 15 3 6 গুণ 18 মানে আমি কি গম পালা অল দিস নাম্বারস আর ফ্যাক্টরস অফ 3 বুঝি পাছানে এটা এটা লিখিব পারা অল দ নাম্বার আর ফ্যাক্টরস অফ 3 মানে 3 এর উৎপাদক হয় না আটাই কিটা সংখ্যা আমি কি পাইছো 3 এর উৎপাদক পাইছো বুঝি পালা এটো হইল কি আমাৰ আনসার হল এতিয়া হো নেক্সট কোয়েশ্চন নাম্বার 6 বুঝি পাইছনে বাৰু মানে কি কইলো কারণ আমাৰ 5/8 ৰ যেটো সমমান ভগ্নাংশ লিয়া বলিছে গটিকে আমি সমমান ভগ্নাংশ লিয়ালো উলিয়াই পলে হৰৰ পৰা লব মাইনাস কৰিব দিছে গটিকে হৰৰ পৰা লব মাইনাস কৰিলো মাইনাস কৰি পলে আমি দেখা পালো যে গুটে সংখ্যা কিটা তুমি কি পালা 3 এর উৎপাদক পালা গটিকে লিখি দিছো কি এটো আমাৰ কন্ডিশন টো যে অল দা নাম্বারস আর ফ্যাক্টরস অফ 3 হল দা নেক্সট কোয়েশ্চন নাম্বার 6 টু চাইলো কোয়েশ্চন নাম্বার 6 অ দিছে চেক হোয়েদার ইচ পেয়ার অফ ফ্র্যাকশনস আর ইকুইভ্যালেন্ট হল এটা কি কৈছে তলৰ মানে যিকিটা পেয়ার দিয়া হৈ আছে মানে পেয়ারটো তুমি কি বুলি কওঁ জোড়া হয়নে যিকিটা জোড়া দিয়া আছে জোড়াকিটা সমমান ভগ্নাংশ হয়নে নহয় উলিয়াব দিছে হল এটা সমমান ভগ্নাংশ আমি কেনেকৈ চাম চোৱা ইয়াতে 3 আছে 10 আছে হয়নে আৰু ইয়াতে কিমান আছে 15 এটা চোৱা 3 এ 15 কেবাৰ যাব 3 5 গুণ 15 হয়নে মানে ইয়াত তোমাৰ কিহেৰে পূৰণ হৈছে 5 এৰে পূৰণ হৈছে তেনেকৈ তলতো 5 এৰে হ'ব লাগিব হয়নে আচুৱা ইয়াক পাঁচেৰে যদি পূৰণ কৰি চোৱা ইয়াকো পাঁচেৰে কৰিব লাগিব হয়নে গতিকে 3 5 গুণ 15 10 5 গুণ 50 গতিকে এইটো আমাৰ কি হ'ব ইকুইভেলেন্ট হ'ব হয়নে বুজি পাইছা এইটো গতিকে ইয়েছ বুলি লিখিলোঁ নেক্সট চোৱা 7 আছে 42 আৰু এইফালে 9 আছে 72 হ'ল এইটো এতিয়া আমি কৈছাম চোৱা তলৰটোকে কৈছোৱা 9 ৰে 72 মানে 72 পাবলৈ কিমান পূৰণ কৰিব লাগিব 8 9 গুণ 72 হয়নে 8 9 গুণ 72 ইয়াত এটা 8 ৰে পূৰণ কৰাৰ লগতে ইয়াতো 8 ৰে পূৰণ কৰিব লাগিব হয়নে দেখোৱা 7 8 গুণ 56 কিন্তু ইয়াত আছে কিমান 42 হয়নে এটো কিমান হ'ব বেলেগ ওলাই গ'ল ইয়াত যদি 56 থাকিলেও তেতিয়া এটো আমাৰ শুদ্ধ হ'ল মানে ইকুইভেলেন্ট হ'ল হয় বুজি পাইছানে গতিকে এটো আমাৰ কি সমমান নহয় বুজি পাইছা মানে সমমানৰ মেইন ফাণ্ডাটোৱে মানে কি যে তলে ওপৰে এটা সংখ্যাই পূৰণ হ'ব এটা সংখ্যাই পূৰণ হ'লে সি সমমান হ'ব আৰু যদি নহয় তেনেহ'লে সি সমমান নহয় ঠিক আছে নেক্সট কোয়েশ্চন নম্বৰ 7 অ দিছে রিডিউস দা ফলোইং ফ্যাক্টরস টু দা লোয়েস্ট ফর্ম ডিভাইডিং বাই দা এসিএফ অফ নিউমারেটর এন্ড ডিনোমিনেটর ইন ইচ কেস হল এটা সোয়া বুঝি সোয়া কি কৈছে যে রিডিউস দা ফলোইং ফ্র্যাকশন টু দা লোয়েস্ট ফর্ম মানে তলৰ ভগ্নাংশ কিটা কি কৰিব দিছে লোয়েস্ট ফর্মুলা নিব দিছে মানে সৰু কৰিব দিছে অর্থাৎ লঘিষ্ঠ আকাৰ মানে সৰু মানে লঘিষ্ঠ আকাৰত নিব লাগে হয় এতিয়া কি কৈছে ডিভাইডিং বাই দা এচিএফ অফ দা নিউমারেটর এন্ড ডিনোমিনেটর ইন ইচ কেস হৰৰ আৰু লবৰটো তোমাৰ গসাগু উলিয়াই পেলাই তাক কি কৰিব দিছে সৰু কৰিব দিছে লঘিষ্ঠ আকাৰত নিব দিছে বুজি পাইছা এটা চোৱা তিনিটা কুৱেশ্যন দিয়া হৈছে এইকেইটা আমি প্ৰথমতে কি কৰিম গসাগু উলিয়াই পেলাই সৰু কৰিম মানে বুজি পাইছা এতিয়া চোৱা ফাৰ্ষ্টটো দিছে 45/60 হল এতিয়া আমি কি কৰিম প্ৰথমতে 45 আৰু 60ৰ গসাগু উলিয়াম হল এতিয়া 45টোক তুমি 3 ৰে দিয়া 3 এগুণ 3 3 5 গুণ 15
Aku punhok tini rezabo tini pas gun punhoro. Hol, the 60 to me dui redia dui tini gun soy, kuno nami hile, dui punhoro gun trees, tini pas gun punhoro. Hol, the kiki palaswa 45 is equal to me kiki palu 3 into 5. Hol, 60 is equal to gimana pala 2 into 2 into 3 into 5. Hol, kita gokhau gimana boy apa swa? Mana mila kita asa swa? Tini ada milia se, tini ada asa ada pas tu milia se, ne? Mana gokhau tu me gimana pala? Tini puron pas. Hol, mana gimana tini pas gun pun horo. Hol, ekin lagi bujia sa, mana tu me gokhau ziman pua? Ne, ziman gokhau pua he gokhau tu ya mana horon kiri pala ge. Bujia pesan ne? Kita swa. Tenaga kami horo kiri pula. 45 horon 60 horon. Jadi kami kiman pesu gak aku pun horon, kan? Kurangnya pun horon ya horon kau dia. Hol? Jadi pun horon horon kau udah swa pun horon konsol itu horon kau lagi kiman tambah. Ya ada sale ulah boh ya swa. Ya ada pertama ada pun horon bukan lah. Pasaru tini, pas tini kau kiman pun horon. Baki tegal kiman tini. Kurangnya tini ya mana jabo? Bisa bilang tini pun horon gun konsol es. Ya ada tiga ada pun horon gunwa tini pas tini kau pun horon. Hakil kiman dui dui gun kiman sari mana gote ke gompalu je sari punhoro gun hati buji pala na gote ke 45 by 60 logisto akar tu kiman hobo 3 by 4 buji pala na etia ho next question number 2 aro question number 2 tu malukor dise 90 divided by 150 hol je 90 aro 150 goha guliam ami hol swa prothomote 90 uliam, hol, 90 kiman dui re dia, dui du gun sari, dui pas gun do, aku tini re sabo, dui du gun sari, dui sari gun at, hol, at bar sabo, dui sari gun at, dui pas gun do, hol, ponsolisol tini re ke bar sabo, pun horo tini gun ponsol, aku tini pas gun pun horo, hol, next 150, the 150 swa, dui re dia, dui hat gun, 2 dia punya ke bal 2 hat gun 14 1 bagi 2 2 pas gun 2 hol 75 hol ya kok 3 dia 3 2 gun 6 3 pas gun 15 hol posisi kira jawab pas pas gun posisi hol teh kiki pala swa 90 is equal to pala 2 eta 3 duta aru pas eta hol next 150 kiki pala swa 2 3 5 5 hol tetake gokhau kiman pala swa 2 2 mili ase 3 2 mili ase aru 5 2 mili ase hol te 2 into 3 into 5 kiman hobo 2 3 gun 6 aru pala 6 5 gun 30 hol gotike eti ami ki kobo laibo 90 tumi horon kora 30 re ago 150 horon kora 30 re Hol, teh yara 30 kita bunuh, 90 bunuh aja. Pasti nih mau punhoro dugun 30. Hol, thakila gimana? Tini itu thakila, kan? Gue tiga, kami gompal aja 30 tini gun 90. Itu apa buzi paya sih? Nih, nolnya koran kue sabaru. Next tuh swa, yara 30 bunuh aja. Pasti nih mau punhoro dugun 30. Thakila gimana? Pas, gue tiga, 30 pas gun gimana nopo? Eko pansas. Bisa pala gue tiga ya logisto form tuh gimana gue 3 by 5 bisa paisa itu yang next question number 3 ya tadi saya 48 divided by 72 itu swa pertama ada 48 itu kami bagi lo next tuh bagi 72 kan ada 48 itu kami dua ready ya kira berapa dua dua gun sari dua sari gun at aku dua ready ya dua baru gun 20 kan aku baru dua ready dua sari gun baru 2 3 gun 6 hol next 72 ka ko 2 re dia 2 3 gun 6 2 6 gun 12 hol ako 2 re dia 2 e gun 2 2 an gun 16 2 re 18 ke ba 2 9 gun 18 3 3 gun 9 hol buji pala eta swa 48 o tumi ki ki pala utpadak swa 2 keta 1 2 3 4 ta 1 2 3 4 into 3 hol
Next 72 কি কি পালাছো 2 3 টা 3 2 টা হ্যাঁ 2 3 টা 3 2 টা হল এতে ইয়াতে গখাও কি কি পালাছো 2 2 মিলি আছে 2 2 মিলি আছে 2 মিলি আছে আৰু 3 এটা মিলি আছে হ্যাঁ এতে গুটি এটা ইনটু কৰা 2 ইনটু 2 ইনটু 2 ইনটু 3 হল এতে গুটি এটা পূৰণ কৰিলে কিমান পাবাছো 2 2 গুণ 4 2 গুণ 8 8 3 গুণ 24 হল মানে গহাও কিমান পালা 24 পালা হল এডিয়া সোয়া 24 এর তুমি কি কইলে কিটা হরণ কইবা লাগিব হ্যাঁ সোয়া 48 হরণ 24 আর 72 হরণ 24 তে ইয়াতে আমি 24 টু বনাই লও সোয়া 3 2 গুণ 6 6 2 গুণ 12 12 2 গুণ 24 কল এখিন লগে আমি 24 পালো রোল কিমান এ 2 2 রোল মানে 24 দুগুণ কিমান 48 বুঝি পালা 2 পাতিলো আকো ইয়াতো 24 গুণ সোয়া 3 দুগুণ 6 6 দুগুণ 12 12 দুগুণ 24 রোল কোন টু এটু 3 টু রোল হনে মানে 24 3 গুণ কিমান 72 বুঝি পালা এতিয়া হো নেক্সট কোয়েশ্চন নাম্বার 7 না বি টু মানে 7 অর বি টু সোয়া এটা কি দিছে ইয়াতে কি কৈছে সোয়া রিডিউস দা ফলোইং ফ্যাক্টরস টু দা লোয়েস্ট ফর্ম বাই প্রাইম ফ্যাক্টরাইজেশন অফ দা নিউমারেটর এন্ড ডিনোমিনেটর ইন ইটস কেস অর্থাৎ তোমার হৰ আৰু লগটো কি কৈছে লঘিষ্ঠ আকাৰলৈ নিব দিছে হেৰি কৰি মানে প্রাইম ফ্যাক্টরাইজেশন মানে মৌলিক উৎপাদকত প্ৰকাশ কৰিবলৈ নিব দিছে হল তেতিয়া আমি কেনে কি কৰিম সোয়া 105 বাই 195 এতিয়া আমি প্ৰথমতে এটা প্ৰাইম ফ্যাক্টৰাইজেশন উলিয়াই লম হল এটা আছে 105 আকো 195 হল 195 ইয়া উৎপাদক কিটা প্ৰথমতে উলিয়াই নো তোমাৰ ইয়া কি হে যাব পাঁচৰে যাব হেনে 5 গুণ 10 5 গুণ 5 আকো 21 কিমান যাব 3 ৰে যাব 3 7 গুণ 21 নেক্সট ইয়াকো 5 ৰে যাব যেতিয়া একক ঘৰত 5 আছে গটিকে 5 ৰে যাব 5 3 গুণ 15 5 9 গুণ 45 আকো সোয়া 3 ৰে যাব 3 1 গুণ 3 3 3 গুণ 9 হল তে ইয়াতে উৎপাদক বিলাক কি কি পালা সোয়া 105 ত পালা 5 3 7 হল আকো 195 ত কিমান যাব 5 3 13 হল তে ইয়াপা তোমাৰ মিলিছে কিমান 5 আৰু 3 টো মিলিছে হেনে গটিকে উৎপাদক কিটা আমি কি পালো 5 আৰু 3 হল এটা হিয়াপৰ ভিত্তি কৰি পালে ইয়াত কৰা 105 195 5 আৰু 3 টো ইনটু কৰা কিমান 5 3 গুণ 15 হল গটিকে হৰণ কিমান কৈ দিয়া 15 কৈ দিয়া হল এটা বাকি ৰল কিমান ছয়া 5 3 গুণ 15 কিমান বাকি হৈছে 7 মানে 15 7 গুণ 105 আকৌ ইয়াত আছে 5 3 গুণ 15 13 মানে 13 15 গুণ কিমান 195 বুঝি পালা গতিকে ইয়াৰ রিডিউস ফর্মটো কিমান হ'ব 7 বাই 13 হল নেক্সট সোয়া নেক্সট হ'ব দিছে তোমাৰ 72 ডিভাইডেড বাই 104 সোয়া 72 ডিভাইডেড বাই 104 ইয়াক কৰা এতিয়া প্ৰথমতে 72 টো উলিয়াই লোৱা 2 রে দিয়া 2 3 গুণ 6 2 6 গুণ 12 2 রে দিয়া 2 1 গুণ 2 2 8 গুণ 16 2 রে দিয়া 2 9 গুণ 18 3 3 গুণ 9 নেক্সট 104 2 রে যাব 2 5 গুণ 10 2 2 গুণ 4 আকো 2 রে দিয়া 2 2 গুণ 4 2 3 2 6 গুণ 12 হল 13 2 গুণ 26 হল এটা আমি পাই গলো ফ্যাক্টর কিটা দে ইয়া পৰা আমি গখা গুটু লৈ লম সোয়া 72 ইজ ইকুৱেল টু গান পালা 1 2 3 মানে 2 3 টা 1 2 3 3 কেটা 2 টা 1 2 হল 104 টু চাই লবা 2 2 টা 6 3 টা নে 2 3 আৰু ইফালে 13 হল সোয়া 2 2 2 হল এটা মিলি আছে কিমান পালা 2 2 গুণ 4 2 গুণ 8 মানে আমি কিমানে হরণ কৰিব লাগিব 8 এৰে 72 হরণ 8 আৰু 104 হরণ 8 হল এটা ইয়া পাৰ তুমি উলিয়াই লোৱা ইয়াতে আনটো বনোৱা 2 2 গুণ 4 2 গুণ 8 হল ৰোল কিমান 3 আৰু 3 কিমান হ'ব 3 3 গুণ 9
ইয়াত তেনেকে আনটো বনোৱা 2 2 4 2 8 রোল কি মান 13 ওটিকে 13 বুঝি পালা এটো হল কি আমাৰ লঘিষ্ঠ আকার বুঝি পালা নে আজি লৈছো ভিডিওটো সহায় বহুত বহুত ধন্যবাদ।